Hello everyone, welcome back to my channel. Aji punor apnalok swagatam janalu mur aneti vlog ole aru aji itia bortoman ami asu hajor ekhon khub famous hotelot aru tate ami khai asu puri aru sobji aru ami yar pa goi asu khotebari kiho karone jam kyo jam hokolu khini gom pabo vlog to side thakibo aru sobi tu jane aru chandrama hotel kiman famous hoy mithai hok porotha hok I will try to get a little bit of a taste. So dinner is ready. Yeah, mama bonua acting course sok banaise mane amar didi joniye kintu mama ene uporte lari acting aru hello everyone and very good morning aru ami eta uthilu aru uthi bahira poribekh tu sabole opoman ulai ahisu iman bhal lagise yat agoteo moi mama mami hotor logot ahisu bahut bhal lage karone mane biyat mukoli mukoli lage aru thanda dinot tu aru beshi bhal lage আৰু হঠেবাৰি আহা আমাৰ প্ৰধান উদ্দেশ্যটো আপোনালোকক কোৱাই হোৱা নাই আসলতে ইয়াতে সভা মহোৎসৱ চলি আছে প্ৰত্যেক বছৰে হয় ফেব্ৰুৱাৰীত গতিকে আমি আজি আছে সভাৰ মানে হোম আৰু হোমত আজি আমি সেৱা কৰিব বুলি আহিলো আসলতে প্ৰধান উদ্দেশ্য হেতুৱে হোমত সেৱা কৰাটো মাইৰা মানে ফুল এনজয় কৰিছে ইমান যে ভাল পাইছে তাই কাৰণ এনেকুৱা পৰিবেশটো আৰু গুৱাহাটীত কেতিয়াও পাবলে নাই কোনো পাব এনেকুৱা সো তাই মানে বিৰাতে ফুৰ্তি পালে গৈ আমি এতিয়া যাবলে ৰেডি হৈ গলো হুমলে কুসকৰিয়ে যাব লাগিব উছৰতে হয় হ্যাঁ মামা অ এবাৰ দিনত কৰিব কালি ৰাতি হে আহি পাইছো আহি পালে কৰিম হেলাছ এখিনি পৰা আৰু গাড়ী যাবলে নিদিয়া হে হে আমি এতিয়া খুসকাই যাব লাগিব অকণমান আছে আৰু আমি সভাৰঠলি আহি পালো আৰু মন্দিৰৰ বাহিৰতে সাকিৰ দোকান আছিলে তাতে সাকি বন্তি ললু আৰু কিবা কিবি লৈ আমি মন্দিৰৰ ফালে আগবাঢ়িলো বহুত ভিৰ আছিলে মানে বহুত ঠাইৰ মানুহ আহে ইয়াত হেৱা লবলে মানে বহুত মান্য আছে হঠেবাৰী সভাৰ হুমৰ হয়তো বহুতে জানিব যিয়ে মোৰ ব্লগটো চাইছে আমি প্ৰায় আগতে প্ৰায় গৈছিলোঁ কাৰণ মোৰ যিহেতু মামাৰ ঘৰে তাতে মাৰ ঘৰ আৰু নিজৰ সো তাতে প্ৰায় গৈছিলোঁ কিন্তু আমি ডাঙৰ হোৱাৰ পাছত অকণমান গৈ যোৱাটো কমি গ'ল আৰু তথাপি দেউতা থাকোঁতে খুব গৈছিলোঁ এতিয়া দুবছৰমান যোৱাই হোৱা নাছিলে সো এইবাৰ মানে জেনি টেনি আৰু ওলাইছোঁ কাৰণ মাইৰাও আছে যিহেতু তাইও এটা আশীৰ্বাদ ল'ব পাৰিব সেয়েহে আচলতে মোৰ যোৱা প্লেনটো হঠাতে কৰিলোঁ আৰু মানে খুবেই ইচ্ছা আছিলে মানে এইবাৰ এইবাৰ মানে হোম মিছ নকৰোঁ আৰু এনেকৈ ভাবি থৈছিলোঁ মনতে গতিকে আশাটো পূৰণ কৰিলোঁ কিছু আপোনালোকে মোৰ ভিডিঅটোৰ থ্ৰুৰে প্ৰভুৰ দৰ্শন কৰিবলৈ পাইছে আৰু সকলোৱে এটি সেৱা জনাব পাৰিছে
সৰ্থেবাৰী সভা বুলি ক'লে মনটো ভাল লাগি যায়, ইমান ভাল লাগিছিলে। গৈ আগতে ঠিকছে বজাৰ কৰিছিলোঁ আৰু মানে বিৰাট ফূৰ্তি আৰু সৰ্থেবাৰী সভা বুলি ক'লে। আৰু তাতে একদম সভাথলীৰ একদম কাষতে আমাৰ মহাৰো ঘৰ, গতিকে আমি আগতে মহাৰ ঘৰতে চাহ পানী খাওঁ, খাই আকৌ সভালৈ বুলি ওলাই যাওঁ, বেলেগ এটা ফূৰ্তি আৰু। ফাইনেলি মাহীকো লগ পাই গ'লো আমি ৰাস্তাতে। সভাৰ পৰাটো আহিলোঁ আৰু এতিয়া বলক মামাৰ কেম্পাছটো মই দেখুৱাওঁ আপোনালোকক। মামা ইমান ধুনীয়াকৈ ৰাখিছে, মানে দেখিয়ে ভাল লাগি যায় আৰু থাকি যে মানে এনেকুৱা লাগে ক'ৰবাৰ বাহিৰৰ ৰিজৰ্টতে আছোঁ নেকি এনেকুৱা ফিল হয় সঁচাকৈ। ইমান ধুনীয়া পৰিৱেশ চাওকচোন, মানে একদম মুকলি পুৰা। আৰু এইখন আগতে দেখিছে যে ৰেড কালাৰ ঘৰটো, সেইটো আগতে স্কুল বনাইছিলে মাহী আৰু মামাই, কিন্তু ক'ভিডৰ টাইমত ইমান নচলিলে বাবে বন্ধ কৰিবলগীয়া হ'ল। আৰু সেইফালে আছে এটা পুখুৰী। মামাটো থাকে গুৱাহাটীত কিন্তু মাজে মাজে সৰ্থেবাৰী গৈ থাকে কিবা বিজনেছৰ কামৰ সূত্ৰে, আৰু তাৰ মাজতে এনেদৰে এই প্ৰপাৰ্টিখিনি সুন্দৰ কৰি তুলিছে মানুহ লগাই, মানে সঁচাকৈ ক'বলগীয়া। আৰু গৈ যে ইমান ভাল লাগিলে এইবাৰ, এইবাৰ যে আকৌ বহুত সলনি পালোঁ, আগৰবাৰ গৈছিলোঁ যদিও এইবাৰ বহুত কিবাকিবি নতুন পালোঁ। আমি হোমত সেৱা কৰি আহিলোঁ, আশীৰ্বাদ লৈ আহিলোঁ প্ৰভু ভগৱন্তৰ। এতিয়া ইয়াতে অকণমান মামাৰ তাত অলপ মই জিৰাই যাম, আমি দেউতাৰ ঘৰলৈ হেলচা এতিয়া ব'লক আৰু ওলাই যাওঁ। এইখনেই হ'ল মোৰ দেউতাৰ ঘৰ হেলচাত। ইমান দিনৰ মূৰত গ'লোঁ, মানে আইতা অলপ এতিয়া অসুখীয়া হৈছে, গতিকে চাবলৈ যাব খুবেই মন যায় কিন্তু সময় সুবিধা মিলাব নোৱাৰোঁ, সেয়েহে এবাৰ সোমালোঁ ঘৰত। আৰু আইতাক মই দেখুৱাম এতিয়া আপোনালোকক। এয়া হ'ল মোৰ আইতা, মানে মোৰ দেউতাৰ মা, তেওঁ এতিয়া প্ৰায় অসুখীয়া। এয়া মোৰ একমাত্ৰ খুৰা নগেন খুৰা, খুৰী নাই হোমত গৈছে বাবে খুৰাই চাহ বনাব আহিছে, গতিকে মই অকণমান খুৰাক হেল্প কৰি দিওঁ। গাখীৰটো ক'ত আছে? এতিয়া আমি ওলাই ৰাওনা হ'লোঁ আমৰি খোৱাৰ ফালে, মোৰ শহুৰৰ ঘৰলৈ। তাতে উষা পেহী ঘৰলৈ যাম ন, তাতেও মাত লগাই যাওঁ যিহেতু আহিছোঁৱেই ইমান কাষত, আৰু ঘৰখনত নগ'লে বেয়া লাগে। আমি মানে মহা সংকটত পৰিলোঁ একেবাৰে মাজ ৰাস্তাতে, আহি পেলাই বিৰাট মানে সাহস কৰিছিলোঁ। একচুৱেলি কি হ'ল, যোৱাকালি আমাৰ গাড়ীখন অকণমান প্ৰব্লেম দি আছিলে এইখন, এতিয়া আমি বিৰাট সাহসেৰে ভাবিলোঁ গাড়ীখন আহিব। মামাও মানা কৰিলে যে তোমালোকে ক'তো যাব নালাগে, কিন্তু সেই ডাঙৰৰ কথা নুশুনিলে এনেকুৱা হয় যে, চ' তেনেকুৱাই হ'ল আৰু আমাৰ লগতো। আহিলোঁ এতিয়া আমি খোৱাতে মানে ফচি গ'লোঁ, আৰু কিন্তু ভগৱান আমাৰ লগত আছে বাবে মানে আমাৰ একদম কাষতে ভিন্দৰ ঘৰ হয়, মেকানিক এজন মাতিলে আৰু এতিয়া মেকানিকজন আহিছে, যদিও মানে গাড়ীখন ভাল নহ'ব। এতিয়া যাওঁ আৰু সৰ্থেবাৰী, আমাৰ বৰ্তাৰ ল'ৰাই থৈ আহিব সৰ্থেবাৰী। আমি আমিৰ খোৱাৰ পৰা চিধা সৰ্থেবাৰী আহিলোঁ আৰু তাৰপৰা মামা গাড়ীখন লৈ আহিলোঁ আইতাৰ ঘৰত। আৰু আইতাই যে মানে ইমানখিনি ৰেডি কৰি থৈ দিছে, ভাবিছে যে আমি ৰাতি থাকিম, গতিকে উৰা কাপোৰ গাৰু চাৰু চব মানে ৰ'দত দি ৰেডি কৰি থৈছে, আৰু খোৱা চিকেন আনি থৈছে, চব্জি ইভেন চব্জিও কাটি থৈ দিছে, মানে কৰিবলৈ বাকী নাই। গতিকে ইমান বেয়াও লাগিছে এৰি আহিব তেনেকৈ, গতিকে কিবাকিবি খালোঁ আমি তাতে ঠিকছে, মামী আৰু আইতাই বনালে। আৰু খালি দুখ লাগিছে মানে আইতাক এনেকৈ এৰি থৈ আহিব, কাৰণ থাকিম বুলি ভাবিছিলে, কিন্তু উপায় নাই আমাৰ যিহেতু গাড়ীখনো বেয়া হৈ আছে, গতিকে আমি সোনকালে উভতি আহিবলগীয়া হ'ল সৰ্থেবাৰী। আমি একেবাৰে ঘূৰি ঘূৰি আহি পালোঁ এতিয়া মামাহঁতৰ ঘৰ। দুপৰীয়া সৰ্থেবাৰীৰ পৰা গ'লোঁ হেলচা, হেলচা মোৰ দেউতাৰ ঘৰ, আৰু হেলচাৰ পৰা গ'লোঁ আমি আমৰিখোৱা, আমৰিখোৱাত আকৌ মোৰ শহুৰৰ ঘৰ, আৰু আমৰিখোৱাৰ পৰা আকৌ আমি আহিলোঁ টিহু, টিহুত আকৌ মোৰ শাহুমাৰ ঘৰ, গতিকে মানে ঘূৰিয়ে আছোঁ আৰু বাকী থাকিলে মানে যাবলৈ এনেকুৱা হৈ যায়, মানে আহিলে কোনফালে যাম কোনফালে নাযাম, আৰু গ'লে সকলোৱে ভাল পায়। আৰু আজি বহুত দিনৰ মূৰত আচলতে মোৰ দেউতাৰ মাক লগ পালোঁ, মা আইতা এতিয়া অলপ অসুখীয়া হয় গতিকে আমাক দেখি বিৰাটে ভাল পালে।
আৰু আহাৰ সময়ত দিদিয়ে আমাৰ মানে মামাৰ বাৰীত লগা শাক কিছুমান ল'লে ঘৰলৈ বুলি মাহঁতৰ ঘৰকো দিম আৰু আমিও খাম গতিকে কিছুমান লৈ ল'লোঁ আৰু চব্জিও কিবা কিবি ল'লোঁ আইও কি মৰম লগাকৈ খাইছে চাওকচোন মই যে মানে এই চিনটো মানে ভিডিঅ' নকৰি নোৱাৰিলোঁ ইমান মৰম লাগিছে তিনিওটাকে আৰু এয়া ঘৰৰ পুখুৰীৰ মাছ গতিকে এতিয়া পুৰা মাছ ফ্ৰাই দি ভাত খাই পেলাই ঘৰলৈ বুলি উভতিম আৰু ফাইনেলি এতিয়া আমি যাব ওলালোঁ গুৱাহাটী আৰু যোৱাকালি ৰাতিও থাকিবলগীয়া হ'ল যিহেতু গাড়ীখন বেয়াই হ'ল আৰু এতিয়া আমি এখন গাড়ী লৈ যাম এখন ঠিক কৰি দিছে মামাই ভাড়া গাড়ী এতিয়া ওলাই যাব ওলাইছোঁ ব্লগটো অলৰেডি বহুত দীঘলীয়া হৈ গ'ল আৰু দীঘলীয়া নকৰোঁ আজি ইয়াতে সামৰণি মাৰিছোঁ ব্লগটো চাই কেনেকুৱা পালে মোক জনাব আকৌ অতি সোনকালে লগ পাম ধন্যবাদ